তো সেইখিনি আজি মানে বিক্ৰী কৰিলোঁ তো দেখাই পাইছে ইয়াত আজি ত্ৰিছ যোৰা লৈ যাব দেখাই পাই আছে বৰ্তমান মানে খ্ৰীষ্টমাছ বিহু এই জানুৱাৰী মানে ক'ব গ'লে মানে তিনিটা মানে কাৰ্যসূচী একেলগতে বান্ধ খাই যায় মানে ছিজন মানে হাঁহৰ আৰু কুকুৰা চৰা যিটো ছিজন ইফালে খ্ৰীষ্টমাছ ইফালে জানুৱাৰী আৰু সিফালে বিহু মানে আপোনাৰ পোন্ধৰ পৰা বিছ দিনৰ ভিতৰত মানে ইয়াত কমপ্লিট যিমান হাঁহ আছে কমপ্লিট আমি চেল কৰি দিম আৰু সেইমতে হাঁহখিনি ৰেডি কৰিছিলোঁ ইয়াত ফাইভ হাণ্ড্ৰেড কিন্তু কোনো ধৰণৰ বিলত এৰি দিয়া নাই পুখুৰীত এৰি দিয়া নাই চাৰিওফালে আপোনালোকে বাউণ্ডেৰীটো চাব পাৰে মানে চাৰিওফালে যিটো এই মাছ মৰাৰ যিবিলাক নেটবিলাক আহে সেই নেট দিছোঁ চাৰিওফালে দেখা পাই আছে আৰু বহুত ধুনীয়া সহজ উপায় আৰু যাতে তলত ছাঁ এটো পৰি থাকে ছাঁৰ কাৰণে চাওক ওপৰত আৰু লাও খেতি কৰি দিছোঁ ইমান ধুনীয়া মানে সিমান ৰ'দ নপৰে মানে গৰমো নাপায় তলত আৰু চাৰিওফালে বান্ধৰ দিছোঁ আৰু মাজতে ইয়াত দানা আৰু পানী দি দিছোঁ মানে যিমান দানা পানীৰ দৰকাৰ হয় মানে আমি দুই টাইম দানা পানী দি থাকোঁ আৰু সৰুতে মানে দানা দিব লাগে ব্ৰইলাৰ ফিট আৰু যেতিয়া নেকি হাঁহখিনি অলপ ডাঙৰ হ'ব তেতিয়া মানে ধান চাউল খুড়ি চাউল ভাত চব দিব পাৰে কিন্তু বৰ্তমান আমি ধান দি আছোঁ সিহঁতক মানে ধানত আমাৰ খৰচটো কমকৈ হয় আৰু মাল্টিভিটামিন আৰু কেলচিয়াম যিটো হাঁহক হাঁহৰ বেছিভাগ দৰকাৰ হয় মাল্টিভিটামিন আৰু কেলচিয়াম মানে হাঁহখিনি সোনকালে গ্ৰথ পোৱাৰ কাৰণে আৰু যিহেতু আৰু এই পোন্ধৰ দিনৰ ভিতৰত আমাৰ কমপ্লিট হাঁহ ইয়াৰ পৰা চেল কৰি দিম আৰু কমপ্লিট ৰেডি হৈ আহিছে এইটো মানে যিখিনি বেপাৰী চলে সেইখিনি ধৰি ধৰি লৈ গৈ আছে আৰু গোটেইখিনি বিহুৰ সময়ত আমি চেল কৰি দিম যদি আপোনালোকে এনেকুৱা ধৰণৰ ফাৰ্ম কৰিব বিচাৰে তেতিয়াহ'লে চাব পাৰে ফাৰ্মখন বহুত ধুনীয়াকৈ আমি দেখাই দি আছোঁ যে কোনো ধৰণৰ নদী বিল আমাৰ ওচৰে পাঁজৰে এইখিনি এৰিয়াত আছে কিন্তু দূৰত আছে কিন্তু বিলত গ'লে কি হয় মানে বেলেগৰ হাঁহবিলাক আছে বেমাৰ আজাৰ লাগি যাব পাৰে সেইকাৰণে চাৰিওফালে বাউণ্ডেৰী দিয়া হৈছে তাতে বাহিৰত নাযায় আৰু সৰুকৈ এটা গঁড়ল বনোৱা হৈছে মানে ৰাতি হ'লে গোটেইখিনি হাঁহ গঁড়লত দিনটো বাহিৰত থাকে মানে গোটেই দিনটো বাহিৰত থাকে আৰু বহুতকৈ হাঁহত মানে খৰচ বেছি হাঁহে মানে খাদ্যটো বেছিকৈ খায় তো আমি তো কমপ্লিট মানে বৰ্তমান আমি যিখিনি হাঁহ চেল কৰিলোঁ মানে আমাৰ মূলধন মানে যিমানখিনি খৰচ গৈছে মানে সেইখিনি প্ৰায় উঠি আহিল আৰু অলপমান বাকী আছে আৰু ইয়াত হাঁহো চাওক বহুতকেইটা হাঁহ আছে প্ৰায় তিনিশৰ ওপৰত হাঁহ আছে ইয়াত আৰু এইখিনি চেল কৰিলে আমাৰ মানে ভালেমান এটা লাভৰ পৰিমাণ দেখা পাম থাক পাইছে আপোনালোকে এনেকুৱা ফাৰ্ম কৰিব বিচাৰে যোগাযোগ কৰিব মোৰ ঘৰ কামৰূপ জিলা বক সমষ্টিৰ মালিবাৰী সত্ৰ ধন্যবাদ